হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ বাৰু। আৰু গৈ আছোঁ মই মাৰ ঘৰলৈ, যিহেতু মোৰ আব্বা হজত যাব, সেইকাৰণে ভাবিলোঁ হজৰে এটা সৰু এটা ভিডিঅ' এটা মই আপোনালোকলৈ আগবঢ়াওঁ, আৰু আপোনালোকেও চাই পেলাই ভাল পাব আৰু আৰু এইকেইদিন মই কোনো ৰেচিপি ভিডিঅ' আগবঢ়াব পৰা নাই আপোনালোকলৈ, সেইটো কাৰণে মই বহুত দুঃখিত। আৰু অতি সোনকালে মই ৰেচিপি ভিডিঅ'ও লৈ আহিম। ঘৰৰ পৰা ওলোৱাৰ মুহূৰ্তত সকলোৱে মানে তেখেতক আগবঢ়াই দি আছে, আৰু আমাৰ গাঁৱৰ পৰা আৰু দুজন গৈছে, মোৰ আব্বাৰ সৈতে তিনিজন গৈছে, মোৰ হাজবেণ্ড, মোৰ মামা আৰু মোৰ মামা দুজন, আৰু মোৰ বাইদেউৰ হাজবেণ্ড, সকলোৱে তেখেতসকলক মানে আগবঢ়াই দি আছে। আৰু যোৱাৰ সময়ত এটা মানে বহুত ডাঙৰ এটা দোৱা এটা হয় আৰু দোৱাটোত মানে বহুত বেছি দুখো লাগে আৰু ভালো লাগে, যিহেতু আমাৰ কাৰণে বহুত ডাঙৰ এটা মানে হেৰি, সেইখিনি তাত যোৱা মক্কা যোৱাটো মানে আমাৰ কাৰণে বহুত ডাঙৰ এটা মানে হেৰি, ভাল লগাৰ মুহূৰ্ত। আৰু যোৱাৰ সময়ত অলপ বেয়াও লাগিছে, অলপ ভালো লাগিছে, যিহেতু ইমান ইমান এনেকুৱা জেগাত যোৱাৰ এটা ভাগ্যও লাগিব মানুহৰ যে গৈছে তেখেতে, আৰু সকলোৱে তাৰ কাৰণে এটা দোৱা এটাও কৰিছে, যিহেতু বহুত বেছি এটা হুলস্থুল হৈ আছিলে, সেইকাৰণে মই ভিডিঅ'টো মই মিউট কৰিব লগা হ'ল। এয়া আব্বাহঁত ওলাই আহি পেলাই বৰঘাট পালেহি, আৰু বৰঘাটত মোৰ মাহীহঁতে তেওঁক লগ কৰিছে, তাৰে ভিডিঅ' মই আপোনালোকলৈ আগবঢ়ালোঁ। আৰু এয়া আহি পেলাই তেওঁ গুৱাহাটী পালেহি, আৰু যাৰ ঘৰত ৰাখিছে তেখেতে বহুত বেছি আদৰ সাদৰ কৰিছে, আৰু তেখেতে সদায় মানে সেইটো দোৱা পাই থাকিব। তেখেতে বহুত বেছি যিমানজন মানুহ গৈছে সকলোকে ইমান ধুনীয়া সা সন্মানেৰে তেখেতে যে ইমান হেৰি কৰিছে, বহুত বেছি তেওঁলৈও ধন্যবাদ। ইমানখিনি মানে তেখেতসকলক সা সুবিধা ৰাতি শোৱাৰ পৰা আদি কৰি, আৰু এয়া আহি পেলাই এয়াৰপৰ্ট পাই গ'লহি, তাৰ পৰা ওলাই আহি ৰাতি তেখেতৰ ঘৰতেই থাকিলে, আৰু হাজবেণ্ডে গোটেইখিনি অলপ অলপ ভিডিঅ' কৰি দিলে, আৰু তাৰ কাৰণে হাজবেণ্ডক বহুত ধন্যবাদ। মই কৈছোঁ একদম ফ্লাইট যোৱালৈকে ভিডিঅ' কৰি আনিবলৈ, কিন্তু তেখেতে সেইখিনি ভিতৰত সোমাব নিদিয়াৰ কাৰণে সেইখিনি ভিডিঅ' কৰিব নোৱাৰিলে। হ'ব, যিখিনি পাৰিছে বাৰু সেইখিনি কৰি দিছে, সেইখিনিয়ে বহুত বাৰু। আৰু চাওকচোন মানুহখিনি ইমান বেছি ভাল লাগে ন সেইখিনি জেগাত, আৰু একেলগে মানুহখিনি একেলগ হৈ আছে, গোটেই মানুহখিনি একেলগে গৈ আছে, যোৱা সকলোকে চালাম দি আছে, মই সেইখিনিও মই মিউট কৰিলোঁ। এয়া গৈ আছে, এয়া মোৰ আব্বা কিবা কৈ আছে, সকলোকে মাস্ক পৰিধান কৰি পেলাই গৈ আছে, যিহেতু কৰোণাৰ সময় আৰু অলপ এজেড মানুহ গৈ থাকে। এয়া মোৰ আব্বাই হাতখন হেৰি কৰি দিছে, ভিতৰত তেখেতসকলক সোমাব দিয়া নাই, লগত যিসকল গৈছে তেখেতসকলক সোমাব দিয়া নাইকিয়া, সিহঁতে বাহিৰৰ পৰাই যিমানখিনি পাৰে মোক মোৰ কাৰণে ভিডিঅ' কৰি আনিলে। আৰু সকলোৱে গৈ পেলাই ভালে ভালে তেখেত পালেগৈ, এইটো ভিডিঅ' মোৰ হ'ল কেইদিনমান, এসপ্তাহেই হ'ল, কিন্তু মই ভিডিঅ' দিব পৰা নাই। আৰু আপোনালোকে যিসকল গোটেই হজযাত্ৰীসকলৰ কাৰণে সকলোৱে দুৱাৰ আশীৰ্বাদ কৰিব, যাতে তেওঁলোকে যে ভালে কুশলে তাতে মানে দিনকেইটা পাৰ কৰক, আৰু আকৌ আগৰ নিচিনাকৈ আকৌ ঘৰলৈ ভালকৈ ধুনীয়াকৈ ঘূৰি আহক। আৰু কৈছোঁ মই আপোনালোকৰ কাৰণেও, সকলোৰ কাৰণে দোৱা কৰিবৰ কাৰণে মই কৈছোঁ, যিহেতু আমাৰ কাৰণে বহুত এটা মানে বহুত ডাঙৰ জেগা আমাৰ আল্লাহৰ ঘৰ বুলি ক'লেই হয়, বহুত বহুত ভাল জেগা। ঠিক আছে বাৰু, ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, অলৰেডি বহুত বেছি দীঘল হৈ গৈছে। যদি আপোনালোকে মোৰ এই ভিডিঅ'টি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত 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 ধন্যবাদ, আৰু যিসকলে কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো সেইসকলকে চোৱাৰ বাবে বহুত বহুত